দীপাবলীর প্রাক্ষণত রাজ্যের সরকারি কর্মচারীলৈ ভাল খবর। তিনি শতাংশ বাড়িল রাজ্য সরকারের কর্মচারীর মরগিয়া বানস। 50 শতাংশৰ পৰা 53 শতাংশলৈ বৃদ্ধি হল মরগিয়া বানস। এতিয়াৰ পৰা কেন্দ্রীয় সরকারের সমাহারত রাজ্য সরকারী কর্মচারিয়ে লাভ করিব মরগিয়া। আগন্তুক ডিসেম্বর মাহর দরমহার সৈতে সরকারি কর্মচারিয়ে লাভ করিব বর্ধিত হারত মরগিয়া বানস। জুলাই মাহর পৰা কার্যকরী হব বর্ধিত মরগিয়া বানস। 4 মাহৰ বকেয়া বা লাভ করিব কর্মচারীসকলে। 50% পাই আছিলে, আজি 1 ডিসেম্বৰৰ দৰমহাৰ লগত তেওঁলোকে 53% ডিএ পাব, অৰ্থাৎ 3% তেওঁলোকে ডিএ পাব আৰু এই ডিএটো জুলাই মাহৰ পৰা কাৰ্যকৰী হ'ব। তাৰ ফলত 4 মাহৰ তেওঁলোকে বকেয়া পাব। কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীৰো ডিএ 53%, আজিৰ পৰা আমাৰ কৰ্মচাৰীৰো ডিএ 53% হবগৈ, 3% আমি এনহেন্স কৰিছোঁ। একে সময়তে এইবাৰ দীপাৱলী উপলক্ষে 28 অক্টোবৰৰ পৰাই চৰকাৰী কৰ্মচাৰীয়ে পাব দৰমহা। যিহেতু 31 অক্টোবৰ আৰু 1 নৱেম্বৰত দীপাৱলী উৎসৱ, সেয়ে চৰকাৰে আগতীয়াকৈ দৰমহা দিয়াৰ বাবে কৰিছে ব্যৱস্থা। এই ঘোষণা কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। দৰমহাটো অহাকালিৰ পৰা ল'ব পাৰিব। দীপাৱলীৰ কাৰণে নৰ্মেলি আমি যিটো 1 তাৰিখে দৰমহা দিওঁ, আমি দৰমহাটো এবাৰ 3 দিন আগৰ পৰা দিম, অৰ্থাৎ অহাকালিৰ পৰা দিম, যাতে দীপাৱলীৰ আগত তেওঁলোকে কৰ্মচাৰীসকলে দৰমহাটো ল'ব পাৰিব। ৰাজ্যৰ চৰকাৰী কৰ্মচাৰী সমান্তৰালকৈ নিবনুৱা যুৱক যুৱতীলৈকো শৰ্মা চৰকাৰৰ কেবিনেটৰ ভাল খবৰ। এডিআৰী পৰীক্ষা সুকলমে হৈ যোৱাৰ পিছত অহাবৰ্ষৰ প্ৰথম ভাগতেই ৰাজ্যত নতুনকৈ প্ৰকাশ হ'ব 15,000 নতুন পদৰ বিজ্ঞাপন। 10 মে'ত গভৰ্ণমেণ্টৰ চতুৰ্থ বছৰ হওঁতে আমি 30-35 হাজাৰ আৰু চাকৰি দিব পাৰোঁ, আৰু প্ৰতিশ্ৰুতিমতে আৰু 15,000 পদ আমি তেতিয়া বিজ্ঞাপনো মুকলি কৰি দিম। ৰাজ্য চৰকাৰৰ কেবিনেটত চাহ বাগিচাৰ শ্ৰমিক কৰ্মচাৰীৰ বাবে আছে ভাল খবৰ। এতিয়াৰ পৰা প্ৰতিগৰাকী চাহ বাগিচাৰ শ্ৰমিক কৰ্মচাৰী থাকিব PFৰ সুবিধা। যিটো পূৰ্বে 15,000 টকাৰ তলত লাভ কৰা শ্ৰমিক কৰ্মচাৰী নাছিল PFৰ সুবিধা। ইয়াৰ লগতে ৰাজ্য চৰকাৰ কেবিনেটৰ ৰাজ্যৰ চৰকাৰী ঔষধ ক্ৰয় কৰিবলৈ 175 কোটি টকাৰ কেবিনেট অনুমোদন, নুমলিগৈ ৰিফাইনেৰীলৈ 205 কোটি টকা চৰকাৰী বিনিয়োগৰ সিদ্ধান্ত। কেমেৰা পাৰ্চন অঞ্জনৰ সহযোগত বলেন ভট্টাচাৰ্য, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।